Hello students, I am going to teach you the first lesson of Assamese literature. This is your book Buniyad, and this is your lesson, first lesson. This poem called Joy. You have seen on the board your Assamese Sahitya F1 Buniyad 5. This is the name of your book, and first lesson is part. The name Joy is poem, kobita, aru adhyatini netaji goddo. A dura toma FA 1 or garane reduce. So, moita tomaloko, tomaloko in the same kita kum lelua, ekon kita, buddha kita kum lelua, tate baba potomoto udhai, ekuliase, joy ekobita. Yate, it was a tunia kobita, kobita to hiduma, defpe mulok kobita, তো লিখিছে এম ইব্রাহিম আলী। তোমালোকে আছো শিশা চাগে ইংৰাজী চাৰি আকৌ অসমীয়াতে কৰে, একো নহয়। আমি ইংৰাজী জানিবলৈ হ'লে আমাৰ নিজৰ মাতৃভাষাটো ভালকৈ জানিব লাগিব। তোমালোকে এতিয়াৰ পৰাই সেইটো চেষ্টা কৰিবা। ইউ ট্ৰাই টু লাৰ্ণ ইউৰ অ'ন মাডাৰ লেংগুৱেজ ইন ফাইন পজিশ্যন এণ্ড দেন ইউ কেন লাৰ্ণ ইংলিছ ইন গুড পজিশ্যন। অ'কে, ঠিক আছে, তোমালোকক আমি এতিয়া ক'ম, মই বিষয়টো মাতি দিম, অলপ অলপকৈ বুজাই যাম। ইয়াতে আছে, তোমালোকে কিতাপখন খুলি চাই লোৱা। আমি যেতিয়া ডাঙৰ হ'ম, কৰিম ডাঙৰ কাম, দেশ বিদেশৰ কথা শিকিম, ৰাখি দেশৰ ৰাখিম দেশৰ নাম। কবিয়ে, আৰু তোমালোক আগতে মই কৈছিলোঁ ইংলিছ পয়েম যেতিয়া শিকাইছিলোঁ, যে কবিয়ে যেতিয়া কবিতা ৰচনা কৰে, নিজৰ ভাৱ, নিজৰ ইচ্ছা, নিজৰ ৰুচি আৰু নিজৰ চিন্তামতে কবিতা ৰচনা কৰে। সেইবোৰ কথা কোনোবাই বুজিব লাগে, জানিব লাগে বুলি নহয়, তেওঁ নিজৰ ৰুচি। গতিকে ইয়াতে তুমি কিবা বেলেগ বিচাৰি নাপাবা, কবিয়ে যিটো কৈছে আমি সেইটোহে সদায় জানিবলৈ চেষ্টা কৰিম। আমি যেতিয়া ডাঙৰ হ'ম, মানে তোমালোক যিহেতু সৰু ল'ৰা ছোৱালী, গতিকে তোমালোকে ডাঙৰ হ'ব, ডাঙৰ কাম কৰা কথা, ডাঙৰ কাম মানে কি, অৰ্থাৎ দেশৰ হিত সাধন হোৱা, সমাজৰ হিত সাধন হোৱা, দহজনৰ উপকাৰ হোৱা, এইবিলাককে ডাঙৰ কাম বুলি কয়। দেশ বিদেশৰ কথা শিকিম, কেৱল নিজৰ দেশ নহয়, দেশ বিদেশৰ কথা শিকিলে মানুহে বহুত জ্ঞান লাভ কৰে, আৰু যি জ্ঞান লাভ কৰে তেওঁহে ডাঙৰ কাম কৰিবলৈ সুবিধা পায়। আৰু ৰাখিম দেশৰ নাম, দেশৰ নাম যদি নাৰাখোঁ তেতিয়াহ'লে আমিনো মানুহ হিচাপে জন্ম লাভ কৰি দেশত কি কাম কৰিলোঁ, এইটোৱে কবি আমাক বুজাই দিছে। তাৰপিছত দ্বিতীয় ষ্টেঞ্জা, এইটো দেশৰ হকে প্ৰাণ বলি দিম, অৰ্থাৎ ধৰ্মৰ জয়গাম সত্যপথৰ সপোন পুৰিত সৰগ দেখা পাওঁ। আমি নিজৰ দেশৰ কাৰণে আমাৰ নিজৰ জীৱনটো দিবলৈ প্ৰস্তুত থাকিব লাগিব। কাৰণ আমি এইখন দেশত জন্মিছোঁ, ইয়াৰে বতাহ পানী আহাৰ খাই আমি ডাঙৰ হৈছোঁ, গতিকে এইখন দেশৰ প্ৰতি নিজৰ এটা কৰ্তব্য আছে, আমি ঋণী। সত্যপথৰ সপোন পুৰিত সৰগ দেখা পাম, অৰ্থাৎ সত্যপথত চলিব লাগিব। আৰু তেনেকৈ চলিলে নিশ্চয় আমাক ঈশ্বৰে কি কৰিব, সৰগত স্থান দিব, সৰগ আমি দেখিবলৈ পাম। কবিৰ মনোভাৱ দেই এইটো কথা। তাৰপিছত দিছে তিনি নম্বৰ যিটো যা ইয়াতে আছে, বিভু আমাৰ পথৰ সহায় মনত কিহৰ হয়, ভুৱন যিনি ৰিঙিয়াই গাম, জয় অসমৰ জয়, জয় ভাৰতৰ জয়। ইয়াতে তোমালোকে এটা কথা দেখিবা, যে শেষৰ ফালে জয় অসমৰ জয়, জয় ভাৰতৰ জয়। আমি এই অসম দেশত, অসম ৰাজ্যত জন্মিছোঁ, এই অসম ৰাজ্যখন ভাৰতৰ এটা অংগ, ভাৰত আমাৰ দেশ। এইখন দেশৰ আমি ভাল কৰিবলৈ, হিত সাধিবলৈ সদায় চেষ্টা কৰিব লাগিব। তাকেই কবিয়ে আমাক এই কবিতাটোৰ মাজেৰে এম ইব্ৰাহিম আলী ডাঙৰীয়াই বুজাবলৈ চেষ্টা কৰিছে। আৰু কৈছে যে বিভু আমাৰ পথৰ সহায়, বিভু মানে কি, ভগৱান আল্লাহ ঈশ্বৰ যি কোৱা, ই আমাৰ সহায় কৰিব। গতিকে আমি ভয় কিয় কৰিব লাগে, ভুৱন যিনি ৰিঙিয়াই যাম, জয় অসমৰ জয়, জয় ভাৰতৰ জয়। গতিকে আমি ভুৱন মানে পৃথিৱীখন, পৃথিৱীখন যিনি জয় কৰি কিহেৰে, যুদ্ধ বা অস্ত্ৰৰে নহয়, আমাৰ জ্ঞান, আমাৰ কৰ্ম, আমাৰ কুশলতা, আমাৰ আদৰ্শ, এইবিলাকেৰে আমি ভুৱন যিনি পৃথিৱীখন যিনি আমি অসমৰ জয়গান গাম। আমি অসমৰ মানুহ, অসমৰ জয়গান গাব লাগিব, তাৰ লগতে আমি ভাৰতবৰ্ষৰ নাগৰিক, ভাৰতখন আমাৰ দেশ, আমি তাৰেও জয়গান গাব লাগিব। চমুকৈ এইখিনি কথা তোমালোকৰ কবিতাটোত কৈছে কবিয়ে। তোমালোকে কবিতাটো পঢ়িবা, একো টান নহয়, কিবা নুবুজিলে তোমালোকে পিছত জনাবা, আমি সেইবোৰ আলোচনা কৰিম। আৰু এই প্ৰত্যেকটো পাঠ দিয়াৰ পিছে পিছে আমি কি কৰিম, ইয়াৰ প্ৰশ্ন উত্তৰবিলাক তোমালোকক দিবলৈ সদায় চেষ্টা কৰিম।